ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা অসমৰ নবীন জোৱানৰ সংকল্প। জাগো মই অসমৰ নবীন জোৱান, বুকুত জ্বলিছে মোৰ অগ্নিময়ী অভিমান। জাগো মই অসমৰ অজেয় জোৱান। কোন তই গচকি খচকি দিছ মোৰ চোতালতে আহি কৌতিকলীয়া অধিকাৰ? সাৱধান হবি সাৱধান, মৃত্যুৰে পতালো সখী মই লাচিতৰ তৰোৱাল লৈ। জীৱনৰ নৱতম শৰাইঘাটত আজি মোৰ ৰণসজ্জা। দিম তেজ, দিম মাংস, দিম অস্থি মজ্জা। লাখ লাখ নবীনৰ বলি যাব প্ৰাণ। সাৱধান সাৱধান, জাগো মই অসমৰ নবীন জোৱান। নীলাচল পৰ্বতৰ শিলৰ তলত যুগ যুগ বহি মই শুনলৈ তৰ অগ্নিৰাগ। নিজৰ কলিজা চিৰি আজলিয়ে আজলিয়ে মোৰ ৰঙা তেজেৰে ৰচিলো সভ্যতা কত, অৰ্পি দিলো অকাতৰে সুন্দৰৰ চৰণত ৰক্ত জবা সমযজ্ঞ ভাগ। ভাগৰুৱা পৰাণত তন্দ্ৰা অলস দেখি কোনে দুৱাৰত আহি টংকাৰিলি ধনুৰ্বাণ? সাৱধান অতি সাৱধান, কনক লতাৰ তপত তেজেৰে কপালত অঁকা মোৰ তিলক বহ্নিমান। ৪২ত কৰিছো ৰক্তমান, কৰিছো অগ্নিস্নান। আয়ে দিয়া মোৰ বিহু গামোচাৰে গুলী খোৱা তেজ মচি, ৰণদেৱতাৰ ৰঙা থাপনাৰ জ্বলাও শলিতা গছি। পুনৰ হস্তম সাজু হৈছো দিবলে জীৱন দান। তিলক ডেকাৰ ময়ে সমনীয়া, ময়ে অসমৰ ৰাতি পোহৰীয়া। বাপতি সাহোন স্বদেশ ৰখীয়া, লুইতৰ পাৰৰ মই দুৰ্মদ অজেয় নৱজোৱান। মোৰ অধিকাৰ কোনে গছক খচক? সাৱধান সাৱধান।